Opposite words. Big, small. Hot, cold. Fast, slow. Yes, no. Tall, short. Up, down. Happy, sad. Open, close. Day, night. Strong, weak. Let's practice. Big, small. Big মানে হৈছে ডাঙৰ আৰু small মানে হৈছে সৰু. Hot, cold. Hot মানে গৰম আৰু cold মানে ঠাণ্ডা. Fast, slow. Fast মানে বেগেৰে আৰু slow মানে লাহে লাহে. Yes, no. Yes মানে হয় আৰু no মানে নহয়. Tall, short. Tall মানে ওখ আৰু short মানে চুটি বা চাপৰ. Up, down. Up মানে ওপৰত আৰু down মানে হৈছে তলত. Happy, sad. Happy মানে খুব ফূৰ্তিত থকা আৰু sad মানে মন মাৰি থকা বা দুখেৰে থকা. Strong, weak. Strong মানে হৈছে বলৱান বা শক্তিশালী আৰু weak মানে হৈছে দুৰ্বল বা বল নোহোৱা. Day, night. Day মানে হৈছে দিন আৰু night মানে হৈছে ৰাতি. Open, close. Open মানে খোলা আৰু close মানে বন্ধ হৈ থকা.